শাৰীৰিকভাৱে অক্ষম হলেও পৰম উখাপেক্ষী নহয় তেওঁলোক। জীৱন সংগ্ৰামৰ যুঁজত সাহসেৰে প্ৰত্যাহ্বানৰ মুখামুখি হৈ একাংশই সৃষ্টি কৰিছে উদাহৰণৰ। আজিৰ কঠোৰ সমাজ জীৱনৰ এজন সফল ব্যক্তি হৈ পৰিছে মানকাছৰ এগৰাকী শাৰীৰিকভাৱে অক্ষম ব্যক্তি। অন্যান্য গুণৰ অধিকাৰী এই ব্যক্তিজন মানকাছৰ বাঘাপাৰাৰ মনিৰুজ্জামান ভূঞা। আপুনি কি কৰে? শিক্ষকতা কৰোঁ। কোন স্কুলত শিক্ষকতা কৰে? সাদুলাবাৰী এমি মাদ্ৰাছা। কথা এটা আছে, পৰিষ্কাৰৰ মূল অভাৱেই মূল মন্ত্ৰ মোৰ। মোৰ ডায়েৰীটো লিখা আছে মাজে মাজে, অভাৱ মোৰ দুৰ্বলতা নহয়, অভাৱ মোৰ অহংকাৰ। কথাটো এটা বেলেগ কাৰণ যে মই যদি অভাৱী নাথাকিলে হয় ইমানবিলাক কাম বা ইমানখিনি সফলতা মই নোৱাৰি হ'ব নোৱাৰিলোঁ হয়। এইখিনি কাম আপুনি ষ্টাৰ্টৰ পৰা আজিলৈকে চাওঁ, চব কাম মোৰ অভাৱৰ কাৰণেই, বাকী একো নহয়। মই দুই নম্বৰী কৰি ইনকাম নকৰোঁ, সৎ পথত এজন সুখী মানুহ হিচাপে চলাৰ হাবিয়াসটো চবৰে থাকে, ইচ্ছাটো চবৰে থাকে, মোৰো আছে। প্ৰতিবন্ধী হ'লেও মোৰো এটা মানে ভাল জীৱন যাপন কৰাৰ ইচ্ছা আছে, আৰু সেইকাৰণে মই পৰিশ্ৰম কৰি যাওঁ, অভাৱৰ পৰিশ্ৰম কৰি যাওঁ, ৰাতি 3টা 4টালৈকে পৰিশ্ৰম কৰি যাওঁ। বৰ্তমানে আমাৰ ডক্টৰ APJ আব্দুল কালাম ছাৰে কোৱা কথা এষাৰ, সপোন সেইটো নহয় যিটো টোপনি আহি দেখা যায়, সপোন সেইটোৱে যিটোৱে টোপনি আহিব নিদিয়ে। অতি সাধাৰণ ঘৰৰ মনিৰুজ্জামান ভূঞাই নিজে প্ৰেছ কৰি দুজন দুখীয়া ঘৰৰ ল'ৰাক পোহপাল দিয়াৰ উপৰিও লৈছে ল'ৰা দুজনৰ পঢ়া শুনাৰ দায়িত্ব। প্ৰেছত এখন চৰকাৰী বিদ্যালয়ত শিক্ষক ভূঞা সদায় দুখীয়া ৰাইজক সহায় সহযোগিতা কৰি ভাল পায়। এনেদৰে এই ব্যক্তিগৰাকী এতিয়া সকলোৰে প্ৰিয় পাত্ৰ হৈ পৰিছে। শিক্ষকতা এটা বেলেগ বস্তু, এইটো এটা সন্মানৰ বস্তু। আৰু শিক্ষক মানে কি? শিকাব লগা, শিকাব পৰা মানুহখিনিয়ে শিক্ষক। মই যিখিনি কাম কৰোঁ চবখিনি কামতে মই মাষ্টৰ, আৰু সেই মাষ্টৰ হৈ মানুহক এটা মেছেজ দিব বিচাৰিছোঁ যে সমাজৰ কাৰণে কাম কৰিলে সমাজে দাম দিব। আপুনি যদি চাই মোৰ গাড়ীৰ পাছফালে এটা বেলেগ কথা লিখা আছে, চবেই গাড়ীৰ আগত লিখে বাবা মাৰ আশীৰ্বাদ, খুদা বৰষা, ইলাহী বৰষা, এইবিলাক মই লিখা নাই। মই গাড়ীৰ আগত কি লিখিছোঁ জানে? শ্ৰদ্ধাবান লগতে জ্ঞানম, এটা বেলেগ শব্দ। কিয় লিখিছে এইটো? আচলতে মই খুদা বৰষা, আল্লাহ বৰষা, বাবা মাৰ আশীৰ্বাদ, নৰ্মেল শব্দবিলাক মই সাধাৰণ মানুহে থাকি অলপ বেলেগ, সাধাৰণ মানুহতকৈ অলপ বেলেগ। মানুহে যিটো চিন্তা কৰে মই সেইটো চিন্তা নকৰোঁ। আৰু কেতিয়াবা কৈয়ো থাকোঁ যে তোমালোকে আজি যিটো চিন্তা কৰিছা এইটো চিন্তা মই 5 বছৰ আগত কৰিছিলোঁ, এনেকৈ চলি থাকে। আৰু সেইকাৰণে মই অলপ বেলেগকৈ চাওঁ। কালাপানীৰ পৰা চান্দৰ আলী, ৰিপৰ্ট নিউজ এক্সপ্ৰেছ।